লার্নার লাইসেন্সর এপ্লাই করার পিছন যদি আপনাদের মেইন অরিজিনাল লাইসেন্সর টেস্ট দিয়েছিলেন আর টেস্ট পাস করার পিছন আপনার যদি এপ্লিকেশন আইডি হয় সেই এপ্লিকেশন আইডি যদি আপনি আপনার নাই হে গেছে তো আপনি অনলাইনত নিজের মোবাইল নিজের লাইসেন্সর যুক্ত এপ্লিকেশন আইডি হয় সেই এপ্লিকেশন আইডি কেনেকৈ উলিয়াব পড়ি তার বিষয়ে আজি এই ভিডিওত মানে আপোনালোকক দেখাম তো এপ্লিকেশন আইডি তো আপনাদের লাইসেন্স ডাউনলোড করার সময় দরকার হয় কেপ্লি আপোনালোকৰ যোনটো আগৰ লাৰ্ণাৰ যোনটো এপ্লিকেশ্যন আইডি হয় সেই আইডিটো মাৰিলে আপোনালোকৰ যোনখন ড্ৰাইভিং লাইচেন্সখন হয় সেই লাইচেঞ্চখন নোলায় তো সেই লাইচেন্সখন উলিয়াবলৈ মই আজি এইটো ভিডিঅ'ত দেখাম আপোনালোকে এপ্লিকেশ্যন আইডিটো কেনেকৈ উলিয়াব পাৰিব ইয়াৰ কাৰণে প্ৰথম আপোনালোকে হোম পৰিবহণ সেৱাৰ যোনটো অফিচিয়েল ৱেবছাইট আছে সেই ৱেবছাইটটোলৈ যাব লাগিব আৰু এই ৱেবছাইটটোত যোৱাৰ পিছত আপোনালোকে ইয়াত যোনটো অনলাইন ছাৰ্ভিছৰ অপশ্যন আছে ইয়াত যাব আৰু অনলাইন চাৰ্ভিছত যোৱাৰ পিছত আপোনালোকৰ সন্মুখত এনেদৰে ওলাবতো ইয়াত আপোনালোকে যোনটো ড্ৰাইভিং লাইচেঞ্চ ৰিলেটেড ছাৰ্ভিচৰ অপশ্যন আছে ইয়াত যাব আৰু ইয়াত গৈ প্ৰথম ষ্টেটটো চিলেক্ট কৰিব ষ্টেটটো চিলেক্ট কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেদৰে ওলাব তো ইয়াত যোনটো অলপ ছাইডলৈ চালে গম এটা অপশ্যন দেখিব আপোনালোকে আডাৰ্ছ বুলি এটা অপশ্যন আছে আপোনালোকে ইয়াত যোনটো আডাৰ্ছৰ অপশ্যন আছে আডাৰ্ছত ক্লিক কৰিব আৰু আডাৰ্ছত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে লিষ্ট এখন ল'ব ইয়াত যোনটো ছাৰ্চ ৰিলেটেড এপ্লিকেশ্যনৰ যোনটো অপশ্যন আছে আপোনালোকে ইয়াত ক্লিক কৰিব আৰু ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা পেজ খোল খোৱা যাব আৰু ইয়াত আপোনাৰ প্ৰথম চাৰ্চ ক্ৰিটেৰিয়াত আপোনালোকে আপোনাৰ যোনটো লাৰ্ণাৰ লাইচেন্সৰ নং আছিলে সেই নাম্বাৰটো দিব তাৰপিছত সেই নাম্বাৰটো দি আপোনালোকে ইয়াত যোনটো ডেট অফ বাৰ্থ হয় ডেট অফ বাৰ্থ দি কেপচাৰটো আপোনালোকে ইয়াত দিব লাগিব তো এইকেইটা দিয়াৰ পিছত আপোনালোকে ইয়াত যোনটো ছাবমিটৰ অপশ্যন আছে ছাবমিটত ক্লিক কৰিব আৰু ছাবমিটত ক্লিক কৰাৰ লগে লগে আপোনাৰ যোন কোনটো ড্ৰাইভিং লাইচেঞ্চৰ এপ্লিকেশ্যন নাম্বাৰ হয় সেই এপ্লিকেশ্যন নাম্বাৰটো ইয়াত এনেদৰে আহি যাব তো ইয়াৰ পৰা আপোনালোকে নিজৰ এপ্লিকেশ্যন নাম্বাৰটো লৈ ল'ব ড্ৰাইভিং লাইচেঞ্চৰ আৰু লৈ পানি আপোনালোকে আকৌ বেগ আহিব ইয়াত দেখিছে লাইচেঞ্চখনো এপ্ৰুভ হৈ আছে তো ইয়াত আহি পানী আকৌ আপোনালোকে যোনটো ড্ৰাইভিং লাইচেঞ্চৰ প্ৰিন ড্ৰাইভিং লাইচেন্সৰ অপশ্যন আছে আপোনালোকে ইয়াত প্ৰিন ড্ৰাইভিং লাইচেঞ্চত ক্লিক কৰিব আৰু ইয়াত ক্লিক কৰাৰ লগে লগে পিছৰ পিছটো আপোনালোকৰ সন্মুখত এনেদৰে আহিব ইয়াত আপোনাৰ যোনটো এপ্লিকেশ্যন নাম্বাৰ হয় সেই এপ্লিকেশ্যন নাম্বাৰ আৰু ডেট অফ বাৰ্থটো দিব আৰু ডেট অফ বাৰ্থটো দি যোনটো ছাবমিটৰ অপশ্যন আছে ছাবমিটত ক্লিক কৰিব যেতিয়াই আপুনি ইয়াত ছাবমিটত ক্লিক কৰিব আপোনাৰ যোনটো লাৰ্ণাৰ লাইচেঞ্চ উলিওৱাৰ সময়ত আপোনালোকে মোবাইল নাম্বাৰ দিছিলে সেই মোবাইল নাম্বাৰটোত এটা অ' টি পি যাব আৰু সেই অ' টি পিটো দি আপোনালোকে ডি এল প্ৰিণ্টৰ যোনটো অপশ্যন আছে ইয়াত ক্লিক কৰিব আৰু ইয়াত প্ৰিণ্ট কৰা ক্লিক কৰাৰ লগে লগে আপোনাৰ যোনখন অৰিজিনেল ড্ৰাইভিং লাইচেন্স হয় সেই ড্ৰাইভিং লাইচেন্সখন এনেদৰে আপোনালোকৰ সন্মুখত আহি যাব তো বন্ধু বান্ধৱীসকল আপোনালোকেও এনেদৰে অতি সহজেই ড্ৰাইভিং লাইচেন্সৰ এপ্লিকেশ্যন নাম্বাৰটো এম পৰিবহণ ৱেবছাইটটোত এনেদৰে উলিয়াব পাৰিব আৰু উলিয়াই আপোনাৰ যোনখন ড্ৰাইভিং লাইচেন্স হয় সেই ড্ৰাইভিং লাইচেন্সখনো ডাউনলোড কৰিব পাৰিব